81 বছৰ পুৰণি এখন নাও খেল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে হাজাৰ হাজাৰ ৰাইজৰ উপস্থিতিত সম্প্ৰীতিৰ মিলনথলীত পৰিণত নলবাৰীৰ বৰফাকৰ উলাবৰী অঞ্চল পাগলাদিয়া নৈৰ বুকুত পৰম্পৰাগতভাৱে অনুষ্ঠিত হৈ আহিছে এই নাও খেল নাও খেলখনত অংশ লৈছে কেইবাখনো নাৱে লোকে লোকাৰণ্য হৈ পৰিছে উলাবৰীৰ পাগলাদিয়া নৈৰ পাৰঘাট দূৰ দূৰণিৰ পৰা নাও খেল উপভোগ কৰিবলৈ আহিছে হাজাৰ হাজাৰ ৰাইজ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে প্ৰতি বছৰে উলাবৰীত এই নাও খেল প্ৰতিযোগিতাৰ আয়োজন কৰা হয় চাওক এই দৃশ্য হিতাধিনী পুথিভঁৰালৰ উদ্যোগত আয়োজিত এই নাও খেলত অংশ লৈছে বাৰখন নাৱে নাও খেল প্ৰতিযোগিতাত মা ৰূপহী শীৰ্ষক নাওখনে প্ৰথম স্থান লাভ কৰাৰ বিপৰীতে যন্তৰাই লাভ কৰিছে দ্বিতীয় স্থান কাশী সংখ্যক নাও খেল প্ৰতিযোগিতা এইখন বৰ ঐতিহ্যপূৰ্ণ নাও খেল পৰম্পৰাগতভাৱে চলি আহিছে আৰু এইবেলি বাৰখন নাৱে অংশগ্ৰহণ কৰিছে চাওক এইটো হিন্দু আৰু মুছলমানৰ সম্প্ৰীতিৰ খেল হয় ইয়াত যদিও হিন্দুৰ কৃষ্ণ জন্মাষ্টমী কিন্তু এই নাওবেৰ মুছলমানৰে হয় ইয়াত সম্প্ৰীতি আছে সমন্বয় আছে আমি ভাতৃত্ববোধেৰে যি জীয়াই থাকিবলৈকে খেলে আমাক সেইটো নিদৰ্শন দেখুৱাইছে নাই এইটোতো নাও খেল অলিম্পিক খেল হয় অলিম্পিক খেল হয় ক্ৰমশঃ হেৰাই যাব ধৰিছে কিন্তু আমি এইটো ঐতিহ্য বা পৰম্পৰাগত এইটো চলাই আহিছোঁ সেইকাৰণে এইটো 81 সংখ্যক হৈছে আজি আপোনালোকে চালে গম পাব প্ৰায় 10,000তকৈ বেছি আমাৰ দৰ্শক আছে প্ৰথম পুৰস্কাৰ আছে নবীন চন্দ্ৰ তামুলী আৰু ৰশ্মিবালা তামুলী সোঁৱৰণি 85,000 টকা আৰু পিতলৰ কলহ দ্বিতীয় পুৰস্কাৰ 15,001 টকা আৰু পিতলৰ কলহ আছে লগতে আমি ইয়াত বিশেষভাৱে প্ৰথম উপস্থিত হোৱা নাওখনক এটা পিতলৰ কলহেৰে পুৰস্কৃত কৰিম আৰু ইয়াতে আমাৰ এই বৃহত্তৰ উলাবৰী গাঁৱৰ কৃতি ছাত্ৰ ছাত্ৰীক আজি মুকলিভাৱে সম্বৰ্ধনা জনোৱা হ'ব ঠিক আছে ধন্যবাদ